গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰতিটো মিনিটত এই ৰিলছ ইনষ্টা ফেচবুক চেক কৰাৰ গতে নিজৰ নলেজ কিমান ইনক্ৰিজ হৈছে বা কম্পিটিটিভ এক্সামৰ কাৰণে কিমান মই পাৰফেক্ট হৈছোঁ এইখিনি যদি মিনিটে মিনিটে টেষ্ট কৰি থকা হ'লে বৰ্তমান সময়ত অসমৰ প্ৰতিটো গাঁৱৰ প্ৰতি ঘৰতে নাই কমেও দুজনকৈ হ'লেও চৰকাৰী চাকৰিয়াল থাকিলেহেঁতেন। আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে ৰিলছ ইনষ্টা ফেচবুকত ব্যস্ত হৈ থাকোঁতে বাহিৰৰ ৰাজ্যৰ মানুহে যুৱক যুৱতীয়ে অসমৰ পৰা চাকৰি লৈ পেলাইছে। হেল্ল' এভৰিৱান, আজি ভাবিছোঁ আপোনালোকৰ মাজত এটা কথা শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে দেখিছে মোৰ বেক চাইডত সেউজীয়া পথাৰৰ মাজত আছোঁ, জাল পাতিব আহিছিলোঁ। আৰু মই যিটো কথা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ সেই কথাটো আজিকালি প্ৰায় আমাৰ অসমৰ উঠি অহা ল'ৰা ছোৱালীয়ে প্ৰায় 99% ল'ৰা ছোৱালীয়ে কি কৰিছে, পঢ়া শুনাৰ সলনি ৰাতিপুৱাতে শুই উঠি পেলাই মোবাইলটো হাতত ধৰিব আৰু চাব, ষ্টেটাছ দি থৈ দিব। ষ্টেটাছত মই কিমান লাইক পালোঁ, কমেণ্ট পালোঁ, কিমান লভ ৰিয়েক্ট পাইছোঁ এইখিনি চাব। আৰু প্ৰায় ল'ৰা ছোৱালীক মই দেখিছোঁ পঢ়া শুনাটো বাদেই দিলে ৰিলছ ইনষ্টাগ্ৰাম ফেচবুকত গোটেই 24 ঘণ্টা ব্যস্ত হৈ থাকে। যদি এই ফেচবুকত এটা ফটো বা এটা ভিডিঅ' আপলোড কৰে বা এটা ৰিলছ আপলোড কৰে, এই ভিডিঅ'টোৰ ওপৰত ইমানেই নজৰ দিব, প্ৰতিটো মিনিটত চাই থাকিব কিমানটা লাইক পালোঁ, কিমানটা কমেণ্ট পালোঁ, কিমানজনে শ্বেয়াৰ কৰিলে আৰু কিমানজনে লভ ৰিয়েক্ট কৰিছে। এইখিনি প্ৰতিটো মিনিটত চেক কৰি থাকে। যদি এনেদৰে গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰতিটো মিনিটত এই ৰিলছ ইনষ্টা ফেচবুক চেক কৰাৰ গতে নিজৰ নলেজ কিমান ইনক্ৰিজ হৈছে বা কম্পিটিটিভ এক্সামৰ কাৰণে কিমান মই পাৰফেক্ট হৈছোঁ এইখিনি যদি মিনিটে মিনিটে টেষ্ট কৰি থকা হ'লে বৰ্তমান সময়ত অসমৰ প্ৰতিটো গাঁৱৰ প্ৰতি ঘৰতে নাই কমেও দুজনকৈ হ'লেও চৰকাৰী চাকৰিয়াল থাকিলেহেঁতেন। কিন্তু অসমৰ ল'ৰা ছোৱালীয়ে কি কৰে, এই সময়খিনিত তেনেকৈ থাকিলে, ফেচবুকত চালে, ৰিলছ চালে, ইনষ্টাগ্ৰামত টাইমখিনি পাছ কৰিলে, তাৰপিছত আবেলি সময়ত ওলাই যাব পথাৰত বা ফিল্ডত। কিন্তু তাত কিছুমান ল'ৰা ছোৱালীয়ে কি কৰে, ফিল্ডৰ মাজত বহি পেলাই ডিছকাছ কৰিব, কিন্তু ভাল কথা ডিছকাছ নকৰে, এটা ভাল টপিক এটা লৈ পেলাই ডিছকাছ নকৰে। তাত কি ডিছকাছ কৰিব, খোৱা বোৱাৰ কথা, মই কালি ইমান এনজয় কৰিলোঁ, ইমান থাকালোঁ, বহুত কিবা কৰিলোঁ তেনেকৈ। আৰু ক'ব মই কালি মটৰচাইকেলখন 120 চলালোঁ, 150 গোটেই এক্সেল দবাই পেলাই চলাই চালোঁ, এইখিনি বিষয় ডিছকাছ কৰিব। আৰু কলেজত যোৱাৰ পিছত এজনী ভাল ছোৱালী আহিলে বা ডেকাত তাইৰ বিষয়ে ডিছকাছ কৰিব, তাই এনেকৈ পিন্ধে, এনেকৈ কৰে, এনেকৈ থাকে, তাৰ কণ্টেক্ট নাম্বাৰটো কেনেকৈ পাম, তাৰ বয়ফ্ৰেণ্ড কোন, তাক কেনেকৈ পঠাব পাৰিম, এইখিনিৰ ওপৰত ডিছকাছ কৰিব। কিন্তু অসমৰ ল'ৰা ছোৱালীয়ে ডিছকাছ নকৰে যে এটা কম্পিটিটিভ এক্সামৰ কাৰণে কোনখন কিতাপ বেছি ভাল, কোনখন ইউটিউব চেনেলৰ পৰা পঢ়িলে আমাৰ প্ৰফিট হ'ব আৰু কেনেধৰণে পঢ়া শুনা কৰিলে আমি ছাকচেছ হ'ব পাৰিম, এইখিনি বিষয় ডিছকাছ নকৰে। তাৰ মানে আজিৰ উঠি অহা ল'ৰা ছোৱালীয়ে, যুৱক যুৱতীয়ে প্ৰায় 99% ল'ৰা ছোৱালীয়ে কি কৰে, বক্ৰ পথেৰে গৈ আছে, মানে ইহঁতৰ জীৱনটো ক'লৈ নি আছে, অন্ধকাৰলৈ লৈ গৈ আছে। চ' মই ভাবোঁ যেনেধৰণে অসমৰ উঠি অহা যুৱক যুৱতীসকলে ৰিলছ ইনষ্টা ফেচবুকত নিজৰ মূল্যৱান টাইমসমূহ পাছ কৰি আছে, এইখিনি সময় যদি পঢ়া শুনাৰ ক্ষেত্ৰত দিয়ে, নিশ্চয় ভৱিষ্যতবিলাক কি হ'ব, ভাল হ'ব।